নমস্কাৰ, এছাম ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। আগন্তুক ডি এল এড প্ৰি এণ্ট্ৰি টেষ্টৰ কাৰণে প্ৰয়োজন হোৱা ইম্পৰ্টেণ্ট টপিক এটা লৈ আহিছোঁ এই ভিডিঅ'ত। ইম্পৰ্টেণ্ট টপিকটো হৈছে ভিটামিন এণ্ড ইটছ ডেফিচিয়েঞ্চি ডিজিজ। ইয়াত মই ভিটামিনৰ নাম আৰু সেই ভিটামিনটোৰ চাইণ্টিফিক নাম, লগতে সেই ভিটামিনৰ অভাৱত হোৱা বেমাৰৰ নামসমূহ লৈ আহিছোঁ। আহক, পলম নকৰি আমি চাওঁ। ইয়াতে দিয়া আছে টাইপছ অফ ভিটামিন, ভিটামিন এ, ইয়াৰ যিটো চাইণ্টিফিক নেম হৈছে এইটো হৈছে ৰেটিনল, আৰু ইয়াৰ অভাৱত হোৱা বেমাৰটো হৈছে নাইট ব্লাইণ্ডনেছ। নেক্সট হৈছে ভিটামিন বি ওৱান, ইয়াৰ চাইণ্টিফিক নেম হৈছে থায়ামিন, ইয়াৰ অভাৱত হোৱা ৰোগটো হৈছে বেৰি বেৰি। নেক্সট ভিটামিনটো হৈছে ভিটামিন বি টু, ইয়াৰ চাইণ্টিফিক নাম হৈছে ৰিবোফ্লেভিন, ইয়াৰ অভাৱত হোৱা বেমাৰ হৈছে ৰিটাৰ্ডেড গ্ৰ'থ বা লগতে হয় বেড স্কিন। নেক্সট ভিটামিনটো হৈছে ভিটামিন বি টুৱেল্ভ, ইয়াৰ অভাৱত হোৱা বেমাৰটো হৈছে এনিমিয়া, ইয়াৰ চাইণ্টিফিক নেম হৈছে চায়ানোকোবালামিন। নেক্সট ভিটামিনটো হৈছে ভিটামিন চি, ইয়াৰ চাইণ্টিফিক নেম হৈছে এস্কৰ্বিক এচিড, ইয়াৰ অভাৱত হোৱা ৰোগ হৈছে স্কাৰ্ভি। নেক্সট ভিটামিনটো হৈছে ভিটামিন ডি, ইয়াৰ চাইণ্টিফিক নেম হৈছে কেলচিফেৰল, ইয়াৰ অভাৱত হোৱা বেমাৰ হৈছে ৰিকেটছ। ভিটামিন কে, ইয়াৰ চাইণ্টিফিক নেম হৈছে ফাইলোকুইনন, আৰু ইয়াৰ অভাৱত হয় এক্সেচিভ ব্লিডিং ডিউ টু ইঞ্জুৰি, মানে যদি কেতিয়াবা আঘাতপ্ৰাপ্ত হয় তেতিয়াহ'লে বহুত তেজ বয়। নেক্সট আহিছে মিনাৰেল আৰু ইয়াৰ অভাৱত হোৱা ৰোগসমূহ। মিনাৰেল হৈছে কেলছিয়াম, ইয়াৰ অভাৱত হোৱা ৰোগ হৈছে ব্ৰিটুল বনছ এক্সেচিভ ব্লিডিং। ফছফৰাছৰ অভাৱত হয় বেটিথেন বনছ। আইৰণৰ অভাৱত হয় এনিমিয়া। আয়োডিনৰ অভাৱত হয় গৈত্ৰে বা এনলাৰ্জড থাইৰয়েড গ্ল্যান্ড। কপাৰৰ অভাৱত হয় ল' এপেটাইট বা আৰু ৰিটাৰ্ডেড গ্ৰ'থ। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই পি ডি এফ ফাইলটোৰ লিংকটো প্ৰভাইড কৰিম, আপোনালোকে পি ডি এফ ফাইলটো ডাউনলোড কৰি লৈ যিখিনি ইম্পৰ্টেণ্ট এই ভিটামিন আৰু ইয়াৰ ডেফিচিয়েঞ্চি ডিজিজসমূহ আছে, এইখিনি আপোনালোকে মনত ৰাখিব পাৰিব।